Hello, Northeast PSC সকলোকে মই স্বাগতম জনাইছো আজিৰ দ্য আসাম ট্ৰিবিউন নিউজপেপাৰ এনালাইসিছত সকলোকে স্বাগতম জনাইছো আজিৰ ইম্পৰ্টেন্ট আৰ্টিকেল কেটা ডিসকাস কৰাৰ আগতে like every day I would like to emphasize that current affairs to বহুত tedious process হয় আৰু এনেকুৱা এটা এক্সাম নাই যত আমি current affairs ফেস নকৰো so current affairs to holistically completely cover কৰাটো বহুত জৰুৰী সেই কাৰণে আমি এই যেটো ইনিশিয়েটিভ আছে ফ্ৰী আমাৰ যেটো ইনিশিয়েটিভ আছে দা আসাম ট্ৰিবিউন নিউজপেপাৰ এনালাইসিছত তাত আমি বেস্ট তৰিকা আছে কেনেকে আমাৰ কারেন্ট অ্যাফেয়ার্স টু কভার কৰিব লাগে সেই বস্তুবোৰ আমি ইয়াত আনিবলৈ চেষ্টা কৰি আছো ইফ ইউ আৰ লাইকিং দ্য ইনিশিয়েটিভ প্লিজ লেট us know by subscribing to the channel by liking the video and please encourage us ফার্স্ট আর্টিকেল কি হল আজি যে সুপ্রিম কোর্টে যেটো মানে আমাৰ ইলেক্ট্রাল বন্ডৰ কথা চলি আছে ইলেক্ট্রাল বন্ডৰ ওপৰত আৰু এটা নতুন আপডেট আহিছে যে ইলেক্ট্রাল বন্ডৰ যেটো ভাৰ্ডিক্ট আছিল ফার্স্ট অফ অল যে ইলেক্ট্রাল বন্ড স্কিম যেটো আছিল হেতু আনকনস্টিটিউশনাল ঘোষিত কৰিছিল সুপ্রিম কোর্টে আমি জানো হয় নাই ইয়াৰ পিছত আমি কি দেখা পালো যে সুপ্রিম কোর্টে কৈছে যেটো ইলেক্ট্রাল বন্ডৰ ডেটা আছে হেতু পাবলিশ কৰিব লাগিব কাক কৈছে এটো SBI কৈছে SBI data to কাক দিলে ইলেকশন কমিশন অফ ইন্ডিয়া দিলে ইলেকশন কমিশন অফ ইন্ডিয়া দুটা PDF আপলোড কৰিছে অনলোকৰ যেটো অফিশিয়াল ওয়েবসাইট আছে আৰু তাত কি আছে যেটো ডোনাৰ আছে ঠিক আছে কোনে কোনে ডোনেট কৰিছে পইচা ইলেক্ট্রাল বন্ডৰ থ্ৰু দি আৰু যেটো ৰিসিপিয়েন্ট আছে কোন কোন পলিটিক্যাল পাৰ্টিয়ে মানে কিমান পইচা পাইছে হেতু দিছে কিন্তু ইয়াত অনলকে এটা যেটো ইউনিক নাম্বাৰ আছে ঠিক আছে ইউনিক ID মানে ইউনিক নাম্বাৰ এটা আছে হেতু নাম্বাৰটো ইয়াত আপলোড কৰা নাই তো সুপ্রিম কোর্টে কৈছে যে এইটো ইউনিক আইডি ও আপলোড কৰিব লাগিব ইউনিক আইডি যেতিয়া কি বস্তু এটো সাপোজ কোনোবাই ডোনেট কৰিছে ঠিক আছে ডোনেট কৰিছে হেতু কি থাকিব ডোনেটৰ মানে ডেট থাকিব ঠিক আছে আৰু কিমান এমাউন্ট ডোনেট কৰিছে ইয়াৰ লগতে এটা ইউনিক আইডেন্টিটি থাকিব UID ইউনিক আইডেন্টিটি থাকিব যদি এই নম্বৰটো আমি জানো এই নম্বৰৰ সহায়ত আমি ক'ব পাৰিম যে এই ডোনেশনটো এই পইচাখিনি কোনটো পলিটিক্যাল পাৰ্টিত গৈছে তো এতিয়া আমি কি দেখা পালো যে জিমানবোৰ আমাৰ মানে ডোনৰ আছে ঠিক আছে ডোনৰবোৰৰ যেটো পইচা আহিছে সেই পইচাটো আমি কি দেখা পালো যে বিভিন্ন এমাউন্টত মানুহে পইচা দিছে কিন্তু আমি কি দেখা পালো যে কোনটো কোম্পানীয়ে কোনটো পলিটিক্যাল পাৰ্টিক মানে পইচা দিছে হেতু আমি এক্স্যাক্টলি দেখিব পৰা নাই সেই কাৰণে ইউনিক আইডেন্টিটি যেটো নাম্বাৰ আছে ইউনিক নাম্বাৰ আছে আলফা নিউমেৰিকেল নাম্বাৰ হেতু তাত এটো বহুত ইম্পৰ্টেন্ট হ'ব টু এস্টাবলিশ দ্য ৰিলেশনশিপ এটো এটা ট্ৰান্সপাৰেন্সিৰ কাৰণে বহুত ডাঙৰ এটা ট্ৰান্সপাৰেন্সিৰ কাৰণে বহুত ডাঙৰ ৰোল প্লে কৰিব সো দ্যাট ইজ হোৱাট this unique number will be uploaded on March 21 by 5 p.m. This has been the direction from the Supreme Court. Next article hol Vladimir Putinor oporot yar opor duta article ase okonman bujibole chesta korim so Vladimir Putin ki hol election hol moi amar eta election related jeto discussion asale tat moi koisilu je election to ki mane আমার ইন্ডিয়ান পার্লেন্সত যদি আমি কথা পাতো হোয়াট ইজ ইলেকশন মানুহে ভাবে যে আমি ডেমোক্রেসিত আছো ঠিক আছে ডেমোক্রেসি থাকা বাবে আমার ইয়াত কি হয় ইলেকশন হয় তেনেকুৱা নহয় ইলেকশন ইজ অনলি ওয়ান অফ দা কম্পোনেন্টস ঠিক আছে ডেমোক্রেসি এটা কান্ট্রি ডেমোক্রেসি হবলৈ হলে বহুত কেটা মানে কম্পোনেন্টস লাগে তার ওয়ান অফ দি কম্পোনেন্টস হল কি ইলেকশন ইলেকশন তো নন ডেমোক্রেটিক কান্ট্রিতে হয় ইলেকশন রাশিয়াতে হল ঠিক আছে রাশিয়াত মানে এভরি 5 ইয়ার্সত তেওঁলোকে ইলেকশন কন্ডাক্ট কৰে ঠিক আছে 5 ইয়ার্স নহয় 6 ইয়ার্সত তেওঁলোকে ইলেকশন কন্ডাক্ট কৰে আৰু এই ইলেকশনবোৰ ফ্ৰী এন্ড ফেয়াৰ হয় না হেতু ডিফারেন্ট ডিবেট সো ইলেকশন টু হয়ে থাকে কিন্তু আমাৰ যেহেতু আমি এটা ডেমোক্ৰেটিক কান্ট্ৰি হয় ইয়াত ইলেকশন টু ট্ৰান্সপাৰেন্ট ফ্ৰী আৰু ফেয়াৰ হোৱাটো বহুত মানে ইম্পৰ্টেন্ট সেই কাৰণে আমি ইলেক্ট্ৰাল বন্ডৰ লগত যিবোৰ মানে ডিসকাশন চলি আছে সেইবোৰ আমি জানিব লাগিব উইল হ্যাভ টু বি অ্যাৱেৰ উইথ দিস ডেভেলপমেন্টস সো ভ্লাদিমিৰ পুটিনৰ কথা যদি কওঁ হি বিকেম দি ফার্স্ট টাইম হি বিকেম দ্য হেড অফ দ্য স্টেট ইন 1999 এটো আমি চাম ঠিক আছে ইয়াত কি কৈছে যে ইয়াতো যেতে ইলেকশন হল মানডে যেটো ইলেকশন হল ইয়াত ওভাৰৱেলমিং মেজৰিটি পাইছে ভ্লাদিমিৰ পুটিনে ঠিক আছে আৰু landslide victory in an election that followed a harshest crackdown our jimanbur opponent asile thik ase teolokok bahut
ৰাফ ট্ৰিটমেণ্ট ঠিক আছে এওঁৰ যিটো মানে প্ৰিন্সিপাল অপজিশ্যন লিডাৰ আছিলে এলেক্সিছ নাভালনি ঠিক আছে তেওঁ যিটো মানে আৰ্কটিকত এটা জেলত আছিলে আৰু এই কিছুদিন আগতে তেওঁ ঢুকালে ঠিক আছে তো যিমানবোৰ মানুহে পুটিনৰ এগেইনষ্টত যায় সেই সকলোবোৰ মানুহ হয়তো কোনোবা এক্সিডেণ্টত মানে মৃত্যু হৈ যায় তেওঁলোকৰ বা কিবা ডাঙৰ মানে বহুত ওখ এটা বিল্ডিঙৰ পৰা তেওঁলোকে পৰি যায় এণ্ড দে ডাই অৰ দে প্লেন ক্ৰেছ হৈ যায় এই সকলোবোৰ বস্তু হয় চ' দেৰ ইজ এ লাইক ছাপ্ৰেশ্যন অফ অপজিশ্যন ভইচেছ ইয়াৰ উপৰি আমি কি দেখা পালোঁ যে ৰাছিয়াৰ কথা যদি আমি কওঁ এওঁলোকে মানে চেষ্টা কৰিছিলে ৰাছিয়ান পিপুল দে প্ৰটেষ্টেড এ বিট যে এই আনডেমক্ৰেটিক যিটো ৰুলাৰ আছে এওঁক আমি কি কৰিব লাগিব পাৱাৰৰ পৰা ডিথ্ৰন কৰিব লাগিব বাট দেট ডিড নট মেটেৰিয়েলাইজ অ'কে চ' ইট ছেকিউৰ্ড এ ৰেকৰ্ড নাম্বাৰ অফ ভোটছ এণ্ড আনছাৰপ্ৰাইজিং ডেভেলপমেণ্ট আমি সকলোৱে জানো যে এই ভোটটো যিটো ইলেকশ্যন এইটো জাষ্ট এ মেয়াৰ ফৰ্মেলিটি আমি জানো যে কোনে জিকিব ইট ইজ নান আদাৰ দেন মিষ্টাৰ পুটিন ঠিক আছে হি বিকেম দ্য ফাৰ্ষ্ট টাইম হি বিকেম দ্য প্ৰেচিডেণ্ট ইন 1999 আৰু ইয়াৰ পিছত এওঁ ইমান মানে স্কিলফুলি এই সকলোবোৰ বস্তু প্লেন কৰিছে যে 1999 পৰা 2024 হৈ গ'ল হি হেজ অলৱেজ বিন ইন পাৱাৰ ইন ওৱান অৰ আদাৰ ফৰ্ম অ'কে চ' উইল চিড ইন ডিটেইল ইন দ্য নেক্সট আৰ্টিকেল তেওঁৰ যিটো লাইফ জাৰ্ণি আছে ইন পলিটিকেল জাৰ্ণি সেইটো আমি চাম এতিয়া ঠিক আছে যিটো 100% মানুহে নিয়াৰলি 100% মানুহে ভোট দিছে তাৰ 87% যিটো ভোট আছে সেইটো কোনে পাইছে পুটিনে পাইছে জাষ্ট ইমেজিন 87% ভোট আমাৰ ইণ্ডিয়াত 1984 চাগে ইলেকশ্যন হৈছিলে তেতিয়া হাইয়েষ্ট নাম্বাৰ অফ চিটছ কোনে জিকিছিলে কংগ্ৰেছ পাৰ্টিয়ে জিকিছিলে 448 চিটছ জিকিছিলে আউট অফ 543 448 চিটছ যদি কোনোবাই জিকে ইট মিনছ মানে মোৰ দেন 50% হ'ব লাগিছিলে কিন্তু তেতিয়াও মাত্ৰ 48% ভোটহে মানে কংগ্ৰেছ পাৰ্টিয়ে পাইছিলে নট ইভেন মোৰ দেন 50% জাষ্ট ইমেজিন যে পুটিনে ইয়াত কিমান পাইছে ইয়াত 87% ভোট তেওঁ পাইছে চ' যদি আমি কথা পাতোঁ যে মিখাইল গৰ্বাচেভ কি কৰিছিলে যিটো 1991ত আমি কি দেখা পালোঁ কোল্ড ৱাৰ মানে শেষ পায় কোল্ড ৱাৰ শেষ হোৱাৰ পিছত যিটো USSR আছে সেইটো কি হৈ যায় ডিছইণ্টিগ্ৰেট হৈ যায় ঠিক আছে ভাঙি যায় ইনটু মেনি স্মলাৰ কাণ্ট্ৰিজ আৰু সেই সকলোবোৰ কাণ্ট্ৰি কি হৈ যায় তেওঁলোকে ইণ্ডিপেণ্ডেণ্ট হয় ঠিক আছে আৰু এই সময়ত যিটো মানে লিডাৰ আছিলে মিখাইল গৰ্বাচেভ হি মানে সাকামড এ ফিউ লাইক মান্থছ এগো হয় নে নাই এবছৰমান হ'ল তেওঁ মৃত্যু বৰণ কৰিছে চ' যদি আমি USSR যেতিয়া ব্ৰেকআপ হ'ল তেতিয়া তাৰ আগতে আমি কি দেখালোঁ মিখাইল গৰ্বাচেভে দুটা ইনিচিয়েটিভ লৈছিলে পেৰেষ্ট্ৰইকা ইকনমিক ৰিফৰ্ম ইকনমিটো মানে মডাৰ্ণ কৰিব লাগে ইকনমিক কেপিটেলিষ্টিক যিটো ডেভেলপমেণ্ট আছে সেইবোৰ মানে এনচিয়'ৰ কৰিব লাগে আৰু গ্লাছনষ্ট মানে যিটো মানে ট্ৰান্সপেৰেঞ্চি সেইটো ইণ্ট্ৰডিউচ কৰিব লাগে ঠিক আছে তো আমি কি দেখা পালোঁ USSR যেতিয়া ব্ৰেকআপ হ'ল তেতিয়া প্ৰেচিডেণ্ট আছিলে বৰিছ য়েলচিন বহুত মানে নন চিৰিয়াছ এজন লিডাৰ আছিলে ঠিক আছে তেওঁৰ মানে তুমি ইউটিউবত চাৰ্চ কৰিলে বহুত বিভিন্ন ধৰণৰ মানে আৰ্টিকেল পাবা তেওঁ মদাহী আছিলে মানে ড্ৰিংক কৰি কিনে প্ৰেছ কনফাৰেঞ্চত গৈছিলে তেওঁ কি কৈ আছে নিজে বুজি পোৱা নাই এই সকলোবোৰ বস্তু কি হ'ল USSRৰ এটা বহুত ডাঙৰ ষ্ট্ৰং এটা ইমেজ আছিলে কিন্তু USSRৰ ব্ৰেকআপৰ পিছৰ পৰা 1999লৈকে এই মানুহজন যেতিয়া মানে প্ৰেচিডেণ্ট আছিলে তেতিয়া যিটো ৰাছিয়াৰ ছাকচেছৰ ষ্টেট হ'ল মানে USSRৰ ছাকচেছৰ ষ্টেট হ'ল ৰাছিয়াৰ যিটো ইমেজ ইমান ভাল নাছিলে ঠিক আছে তো 1998ত কি দেখা পালোঁ এওঁ মানে ৰিজাইন কৰাৰ পিছত মানে তেতিয়া যিটো KGBৰ বহুত মানে ব্লু আইড বয় আছিলে মিষ্টাৰ পুটিন তেওঁক প্ৰেচিডেণ্ট বনালে ঠিক আছে প্ৰেচিডেণ্ট হোৱাৰ পিছত তেওঁ প্ৰথমবাৰ ইলেকশ্যন হি ওন হিজ ফাৰ্ষ্ট প্ৰেচিডেন্সিয়েল ইলেকশ্যন ইন মাৰ্চ 2004 আকৌ 2004ত ইলেকশ্যনত তেওঁ জিকিলে কিন্তু 2008 আহোঁতে বহুত কেইটামান মানে চেলেঞ্জেছ আছিলে ইয়াৰ ওচৰত যে ৰাছিয়াৰ যিটো কনষ্টিটিউশ্যন আছে তাত কি কৈছে যে এজন মানুহে কণ্টিনিউৱাছলি 2 টাৰ্মছৰ কাৰণেহে প্ৰেচিডেণ্ট হ'ব পাৰে ইয়াতকৈ বেছি হ'ব নোৱাৰে তো 2008ত কি কৰিলে হি বিকেম দ্য প্ৰাইম মিনিষ্টাৰ আৰু ডিমিত্ৰী মেডভেডেভ তেওঁক কি বনালে প্ৰেচিডেণ্ট বনালে ঠিক আছে প্ৰেচিডেণ্ট বনোৱাৰ পিছত মানে 4 বছৰৰ মানে নট 6 years but I think 4 years after 4 years there is elections তো প্ৰেচিডেণ্ট হোৱাৰ পিছত এওঁ হ'ল পুটিন হ'ল প্ৰাইম মিনিষ্টাৰ আকৌ 2012ত কি হ'ল
প্ৰেছিডেণ্ট হ'ল 2018 আকৌ এই প্ৰেছিডেণ্ট হৈছে হোৱাৰ পিছত ই কনষ্টিটিউশ্যনত চেঞ্জ কৰিছে যে ইউ কেন বিকাম প্ৰেছিডেণ্ট এট এনি নাম্বাৰ অফ টাইম 2024তো প্ৰেছিডেণ্ট হ'ল তো 2030তো মানে প্ৰেছিডেন্সিয়েল ইলেকশ্যন খেলিব পাৰিব যেতিয়া এওঁৰ এজ হ'ব 78 চ' হি হেজ বিন ভেৰি ভেৰি skillful with respect to solidifying his position as the principal head of the state since 1999 25 years হৈ গ'ল যদি এইটো মানে টেনিয়ৰ যদি কমপ্লিট কৰাৰ পিছত কি হ'ব যেটো মানে ষ্টালিন আছিলে ষ্টালিন বহুত দীঘলীয়া সময় ধৰি তাত মানে 1929 ৰ পৰা 1953 লৈকে ষ্টালিন আছিলে কিমান বছৰ হ'ল 24 years হয় 24 years so এইটো যেটো মানে 2024 যেটো প্ৰেছিডেন্ট হ'ল ইয়াৰ পিছত কি হ'ব এটো যদি কমপ্লিট হয় then he will be the longest serving president of modern Russia okay so those are the things তো বহুত মানুহে ইয়াত মানে প্ৰটেষ্ট কৰিব খুজিছিলে যেটো আমি চালো কোনো মানে লাভ নহল নুন এগেইনষ্ট পুটিন বুলি এটা মানে ক্যাম্পেইন স্টার্ট কৰিছিলে বাট দোজ আর নট সাকসেসফুল দিস ইজ হোয়াট উই নিড টু নো উইথ রেসপেক্ট টু রাশিয়া আৰু ইন্ডিয়ান প্ৰাইম মিনিষ্টাৰ মিস্টাৰ মোদি তেওঁ টুইট কৰিছে কংগ্ৰেচুলেশ্যন কৰিছে তেওঁ ঠিক আছে ইয়াৰ উপৰি যেটো মানে নৰ্থ কোৰিয়াৰ প্ৰেসিডেন্ট আছে ঠিক আছে হন্ডুৰাছ এই সকলোবোৰ কান্ট্ৰিৰ যেবোৰ প্ৰেসিডেন্ট আছে তেওঁলোকে ইয়াক কংগ্ৰেচুলেশ্যনছ কৰিছে এতিয়া বহুত এটা ইম্পৰ্টেন্ট আৰ্টিকল হ'ল ফাইটিং হিউম্যান ট্ৰাফিকিং অ্যাৱেৰনেছ দ্য কি তো হিউম্যান ট্রাফিকিং কি হয় যেটো আমাৰ মানে মানুহ আছে ঠিক আছে হিউম্যানৰ তস্কৰী হিউম্যান সেলিং এন্ড বাইং ঠিক আছে ফৰ ভেৰিয়াছ ৰিজনস হ'ব পাৰে যে লেবাৰ ওয়াৰ্কাৰ কাৰণে হ'ব পাৰে যে প্ৰস্টিটিউশনৰ কাৰণে হ'ব পাৰে বা হ'ব পাৰে যে এটো মানে মেৰিজৰ কাৰণে হ'ব পাৰে এই বিভিন্ন ধৰণৰ কামৰ কাৰণে কি হয় মানুহক বেচা কিনা কৰা হয় ঠিক আছে ইট ইজ ইনহিউম্যান ইট গোজ এগেইনষ্ট দ্য ফান্ডামেন্টাল আইডিয়া অফ হিউম্যান ৰাইটস মোস্ট অফ দি ভিকটিমস are forced into slavery or prostitution জিমানবোৰ মানুহৰ মানে বেচা কিনা হয় সেই সকলোবোৰ মানুহক হয়তো ফোর্সড লেবাৰ কৰাৰ কাৰণে তেওঁলোকক মানে ফোর্স কৰা হৈছে অথবা তেওঁলোকে কি কৰা হৈছে যে prostitutionত ইনভলভ কৰা হৈছে ঠিক আছে সো ট্ৰেসড ব্যাক টু দা নিওলিথিক ৰেভলিউশন যদি আমি ফোর্স হিউম্যান ট্রাফিকিংৰ কথা পাতো এটো নিওলিথিক ৰেভলিউশন যেতিয়া মানে এগ্ৰিকালচাৰ স্টাৰ্ট হ'ল এগ্ৰিকালচাৰৰ সময়ৰ পৰা আমি দেখা পাওঁ মানে তেতিয়া মানে কাম কৰাৰ কাৰণে লেবাৰ লাগিছিলে আৰু লেবাৰবোৰক মানে যিবোৰ পাৱাৰফুল মানুহ আছিল তেওঁলোকে মানে লেস পাৱাৰফুল মানুহক ফোর্সফুলি নিজৰ কাম কৰিবৰ কাৰণে এগ্ৰি কৰাইছিল ঠিক আছে ইভেন দো স্লেভাৰি ইজ ইলিগেল হিউম্যান ট্রাফিকিং আজিৰ দিনতো এক্সিষ্ট কৰে ঠিক আছে ইয়াৰ উপৰি আমি যদি দেখা পাওঁ এনা মাৰিয়া মেৰকন ভেনসন আৰু হুৱানা মাৰিয়া পেড্ৰন তেওঁলোকে কিতাপ লিখিছে সেই কিতাপটোৰ নাম কি হ'ল হিউম্যান ট্রাফিকিং এ হিষ্টৰিকেল এপ্ৰোচ টু দা কনসেপ্ট 2013 ত লিখিছে তো তেওঁলোকে কি কৈছে যে হিউম্যান ট্রাফিকিং ওয়াজ ইনিশিয়ালি ইন্ট্ৰোডিউসড in the 19th century কিন্তু 20th century হেখৰ ভাগত আমি কি দেখা পাওঁ এই যেটো মানে হিউম্যান ট্রাফিকিংৰ যেটো প্ৰবলেম আছে এটো আৰু ষ্ট্ৰং হৈ গল মানে টাইম ইট অনলি বিকেম worse ঠিক আছে মানে সিচুৱেশনটো ভাল হোৱা নাই আৰু বেয়াই হৈছে ইয়াৰ উপৰি এটা কিতাপ আছে হেতু হল যে এন্ডিং হিউম্যান ট্রাফিকিং এন্ড মডাৰ্ন স্লেভাৰি ফ্ৰীডমছ জাৰ্নি 2017 ত আছে ঠিক আছে এটো কি কৈছে যে it has opined that human trafficking emanates is inseparable from the history of human slavery যেটো human trafficking আমি দেখা পাওঁ human slavery human trafficking যেটো আছে human slavery এই দুটা বস্তু they go hand in hand যদি আমি ন্যাশনাল ক্রাইম রেকর্ডস ব্যুরো ডেটা যদি আমি চাও 2018 ত 5788 কেস হৈছিলে হিউম্যান ট্রাফিকিংত মহাৰাষ্ট্ৰ টপ কৰিছিলে ইয়াৰ পিছত আমি 2019 যদি চাও 2208 টা কেস আছিল ইয়াৰ তেতিয়াও মানে মহাৰাষ্ট্ৰত হাইয়েস্ট আছিল ইয়াৰ উপৰি 2020 যদি আমি দেখা পাও কোভিড অকনমান কেস ডিক্লাইন হৈছিল ঠিক আছে 1714 কেস হৈছিল আৰু তেলেঙ্গানা ইয়াত টপ কৰিছিল তেলেঙ্গানা আৰু মহাৰাষ্ট্ৰ দুটা টপ কৰিছিল এই সকলোবোৰ বস্তু আমি আমাৰ ইন্ডিয়াত হিউম্যান ট্রাফিকিং কিমান হয় হেতু আমি চাব পাৰো ঠিক আছে সো যদি আমি অসমৰ কথা কও 314 টা কেস হৈছিল 2018 ত 2019 ত 201 এটা কেস হৈছিল কোভিডৰ সময়ত 124 টা কেস হৈছিল অকনমান ডিক্লাইন 2021 ত 203 মানে এইবোৰ বস্তু আমাৰ সমাজতো এক্সিষ্ট কৰে আমি নাজানো ঠিক আছে সো ইমোৰেল ট্রাফিক
প্ৰিভেনশ্যন এক্ট 1956 ITPA এইটো আনা হৈছিলে যাতে মানুহৰ ইলিগেল যেটো হিউম্যান ট্ৰাফিকিং হয় হেতু আমি বন্ধ কৰিব পাৰো ঠিক আছে সো in the year 2021 the Trafficking in Persons Prevention Care and Rehabilitation Act was enacted in India ঠিক আছে ইয়াত মানে সিভিয়াৰ পেনাল্টি ইন্ট্ৰোডিউস কৰা হৈছিলে যে যিবোৰ মানুহে ইয়াৰ এই এক্টিভিটিৰ লগত লিপ্ত হৈ থাকিব তেওঁলোকক বহুত পানিশমেন্ট দিয়া হ'ব in Assam there are anti human trafficking cells which function as agencies to combat the crime ঠিক আছে আৰু আমি কি দেখা পালো ম্যাক্সিমাম যিবোৰ আমি ৰিজন দেখা পাও কি ৰিজন হয় ইকোনমিক ৰিজন হ'ব পাৰে ঠিক আছে ইকোনমিক ৰিজন যে যিবোৰ ভিকটিম আছে তেওঁলোক দুখীয়া ঘৰৰ মানুহ হয় যিবোৰ ভিকটিম আছে তেওঁলোকে মানে ফিমেল হ'ব পাৰে ঠিক আছে ফিমেল বা চিলড্ৰেন হ'ব পাৰে ঠিক আছে তো এওঁলোকক কি কোৱা হয় প্ৰমিস দিয়া হয় যে ইউ উইল বি গিভেন এ বেটাৰ ওয়ার্ক অপরচুনিটি ঠিক আছে বা মডেলিং কৰিব মানে ই দিয়া হ'ব মডেলিংৰ কাৰণে মানে ধোকা দিয়া হয় ইয়াৰ উপৰি এওঁলোকক কয় যে ভাল ঘৰত কি দিয়া হ'ব ম্যাৰেজ কৰোৱা হ'ব এই সকলোবোৰ প্ৰমিস কৰি হেনা তেওঁলোকক কি কৰা হয় মানে ট্ৰাফিকিং কৰা হয় ইয়াৰ উপৰি আমি কি দেখা পাইছো যে এই সকলোবোৰ যিবোৰ মানে হিউম্যান ট্ৰাফিকিংত লিপ্ত মানুহ আছে এলোকক প্ৰটেক্ট কৰিবৰ কাৰণে অপাৰেশন মুস্কান বুলি এটা অপাৰেশন লঞ্চ কৰিছিল 2015 ত বাই দ্য মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্স ঠিক আছে সো আমি কি হ'ব লাগিব আমি অ্যাৱাৰনেস মানে ফেলাব লাগিব ঠিক আছে there is a need for more such projects first of all এনেকুৱা project আৰু হ'ব লাগিব অ্যাৱাৰনেস কৰিব লাগিব লোকাল গভৰ্নমেন্ট যিবোৰ আছে তেওঁলোকৰ ইনভলভমেন্ট হ'ব লাগিব ঠিক আছে proper use of cell phones and internet needs এইবোৰ আমি জানিব লাগিব আৰু সোশ্যাল মিডিয়াৰ যিবোৰ মানে বেনিফিট কষ্ট বেনিফিট আছে এইবোৰ আমি জানিব লাগিব আৰু many times যিবোৰ মানুহে হিউম্যান ট্ৰাফিকিং কৰে they are relatives বা চিনাকি মানুহ হয় তো আমি এই সকলোবোৰ বস্তু আমি জানিব লাগিব we need to know how the world works and we have to be sensitized about this very pressing issue Next article hall scientists to study 3 fish species in northeast for a climate vulnerability assessment. তো তিনিটা fish species আছে এটো স্টাডি কৰি হেনা দেখা হ'ব এই তিনিটা fish species তিনিটা ডিফারেন্ট মানে ওয়াটাৰত পোৱা যায় ঠিক আছে আৰু এওঁলোকৰ যেটো ওয়াটাৰ টেম্পাৰেচাৰ আছে এই ওয়াটাৰৰ যেটো মুভমেন্ট আছে তেওঁলোকৰ যেটো মানে পপুলেশন ডেন্সিটি ইনক্রিজ বা ডিক্রিজ এই সকলোবোৰ বস্তু যদি আমি স্টাডি কৰো তেতিয়া আমি গম পাম যে আমাৰ ক্লাইমেট চেঞ্জৰ কি মানে ইম্প্যাক্ট হৈ আছে আমাৰ ওপৰত হেতু আমি দেখা পাম আৰু ইয়াত তিনিটা ফিশ কি আছে স্নো ট্ৰাউট Thermahesir and tire track eel. তো এই সকলো ইয়াত মানে স্টাডি কৰা হ'ব because climate change is a pressing issue. Climate change আমি daily আমি কিবা এটা আৰ্টিকেল পঢ়িয়ে থাকো and we need to deal climate change as fast as possible. সেই কাৰণে বিভিন্ন ধৰণৰ প্ৰচেষ্টা ইয়াত চলোৱা হৈছে. Next article হ'ল special arrangements for IDPs. Internally displaced persons. Internally displaced মানে এটা কান্ট্রি আছে কান্ট্রি যেটো টেরিটরি আছে এই টেরিটরি মানে বাউন্ডারি আছে বাউন্ডারিৰ ভিতৰতে মানুহ নিজৰ ঘৰ এৰিয়া না যদি বেলেগ ঠাইলৈ গুছি যায় because and they are forcefully ঠিক আছে if they are forcefully made to displace যদি তেওঁ ঘৰৰ পৰা তেওঁলোকে মানে ডিসপ্লেস হ'ব লাগে তেনেকুৱা মানুহক আমি ইন্টাৰনেলি ডিসপ্লেস বুলি কওঁ তো মণিপুৰত বহুত মানুহ এনেকুৱা হৈছে ইন্টাৰনেলি ডিসপ্লেস হৈ গৈছে because of this violence ঠিক আছে around 50,000 people এওঁলোকক কি কৰা হ'ব ইলেকশনত মানে যেটো ইলেকশন আহি আছে তেওঁলোককো মানে ফুল যেটো মানে ভোটাৰ হিচাপে ট্ৰিট কৰা হ'ব আৰু তেওঁলোকে যেটো মানে এৰিয়াৰ পৰা বিলং কৰে হেতু এৰিয়াৰ ভোটাৰ হিচাপে তেওঁলোকক মানে ট্ৰিটমেন্ট কৰা হ'ব বাট এওঁলোকৰ যেটো ইলেকশন হ'ব এলোকে যেটো ভোট দিব এওঁলোকৰ যেটো মানে ক্যাম্পিং আছে তাত মানে ভোটিং প্ৰক্ৰিয়াটো মানে কন্ডাক্ট কৰোৱা হ'ব ঠিক আছে সো এটো ইয়াত আমাৰ ইলেকশন কমিশন অফ ইন্ডিয়া কৈছে সো ইয়াৰ উপৰি আমি কি চাও the IDPs in the conflict affected Manipur would be treated as electors in the original place. ठीक है a new scheme has been prepared for the IDP of the state to vote at the relief camper ভিতৰতে তেওঁলোকৰ ইলেকশন হ'ব সো যদি গ্লোবাল ৰিপোৰ্ট অন ইন্টাৰনেল ডিসপ্লেসমেন্ট 2023 কথা পাতো এটো কি হল GRID 2023 it states that the number of people displaced by disasters rose by 40% যেটো ডিজাস্টাৰৰ কাৰণে যিবোৰ মানুহে ডিসপ্লেসড হয় এটো মানে সিচুৱেশনটো 40% ইনক্ৰিজ হৈছে ঠিক আছে সো ইয়াত এটা অৰ্গানাইজেশন আছে হেতু হল ইন্টাৰনেল ডিসপ্লেসমেন্ট মনিটৰিং সেন্টাৰ এওঁলোকে কি কৰে মানে যিবোৰ মানুহে ডিসপ্লেস হয় তাৰ ডেটাটো কালেক্ট কৰে ঠিক আছে ইয়াৰ উপৰি কি হৈছে যে
It is the world's leading source of data and analysis on internal displacement. ঠিক আছে, and the number of people living in internal displacement reached a record high of 71 million people across 110 countries. ইয়াৰ উপৰি যদি 62.5 মিলিয়ন পিপলৰ কথা কওঁ, এইটো কনফ্লিক্ট আৰু ভাইলেন্সৰ কাৰণে তেওঁলোকে ডিছপ্লেচ হৈছে, আৰু 8.7 মিলিয়ন পিপল তেওঁলোকে কি হৈছে মানে ডিজাষ্টাৰৰ কাৰণে ঘৰ এৰিব লগা হৈছে। 2021 যদি দেখা পাওঁ 30.7 নিউ মানে 37.7 মিলিয়ন এনেকুৱা ডিছপ্লেচমেণ্ট হৈছে, যিটো অনলি 2021 হৈছে। 2022 যদি আমি কথা কওঁ, এইটো সাম 150 কাণ্ট্ৰিজ অৰ টেৰিটৰিজ ৰিপৰ্টেড ছাচ ডিছপ্লেচমেণ্ট। 150টা কাণ্ট্ৰিত আমি কি দেখা পাওঁ এনেকুৱা ডিছপ্লেচমেণ্ট হৈছে, মানুহে নিজৰ ঘৰ এৰিব লগা হৈছে। পাকিস্তানত সকলোতকৈ বেছি আমি দেখা পাইছোঁ নাম্বাৰ অফ ডিজাষ্টাৰ ডিছপ্লেচমেণ্ট, ঠিক আছে, 8.16 মিলিয়ন। যে ডিজাষ্টাৰৰ কাৰণে যিটো মানে ডিছপ্লেচমেণ্ট হয় সেইটো পাকিস্তানত সকলোতকৈ আমি বেছি দেখা পাইছোঁ, ঠিক আছে। ইয়াৰ উপৰি ইণ্ডিয়াৰ কি চিনাৰিঅ দেখাব, ইণ্ডিয়া ৰেকৰ্ডেড 1,000 নাম্বাৰ অফ ইণ্টাৰনেল ডিছপ্লেচমেণ্টছ এণ্ড 631,000 ইণ্টাৰনেলি ডিছপ্লেচড পিপল ডিউ টু conflict and violence and 2.5 million due to disaster in 2022. It's a big number, big number. India aru Bangladeshor kotha jodi ami patu, they started to experience flooding even before the official start of the monsoon season. Ami floodor karone bahut mane ki hoy jay, yar pora amar internally displaced hoy jay. Ohomor kotha jodi kau, ohomor mane pray hokolubur district ote ami ki dekha pao flood affected mane manu ami dekha pao, thik ase. So India's northeastern states of Assam was affected by early floods in May 2022, and the same areas were once again flooded in June. ঠিক আছে, nearly 5 million people, 50 লাখ মানুহ ইয়াৰ কি দেখা পাওঁ affected হৈ যায়. By the end of the monsoon, 2.1 million displacements had been recorded in India. So এইটো আমি জানিব লাগিব। Deep Tech Startup Policy in Final Stages of Interministerial Discussion is the next article. So Deep Tech আমি কি যদি Deep Techৰ কথা কওঁ, সেইটো কি বস্তু হয়? It refers to a class of startup business that develop new offerings based on tangible engineering innovation or scientific discoveries and advances. Deep tech jodi ami dekha po, deep tech mane bahut advanced jetu mane amar jetu technology ase ajir dino jetu amar projukti bigyan ase tar kotha ami pati asu, jenoko artificial intelligence hol, advanced materials, blockchains, machine learning, biotechnology, robotics, drones, photonics, quantum company, এই সকলোবোৰ বস্তু ডিপ টেকত আহে, ঠিক আছে। ইয়াৰ উপৰি আমি কি দেখা পাওঁ, গভৰ্ণমেণ্টে কি কৰিছে এক্টিভলি এই সকলোবোৰ যিটো টেকনলজিকেল এৰিয়া আছে এওঁলোকক মানে ডিল কৰিবৰ কাৰণে নতুন ফ্ৰেমৱৰ্ক আনিব চেষ্টা কৰিছে। নেশ্যনেল মিছন অন ট্ৰান্সফৰ্মেটিভ মোবিলিটি এণ্ড বেটাৰী ষ্ট'ৰেজ along with National Quantum Mission, এই সকলোবোৰ ইনিচিয়েটিভ গভৰ্ণমেণ্টে ইন্ট্ৰডিউচ কৰিব চেষ্টা কৰিছে। পলিচি ফ্ৰেমৱৰ্ক ইয়াত দেখিব পাৰা 2023ত এই পলিচি ফ্ৰেমৱৰ্ক এইমড এট ফষ্টাৰিং এণ্ড এনাবলিং এনভাইৰনমেণ্ট ফৰ কোম্পানীজ, যাতে কোম্পানীয়ে কি কৰিব পাৰে ইয়াত মানে ডিপ টেক ফিল্ডত পাৰ্টিচিপেট কৰিব পাৰে। ইয়াক আমি নেশ্যনেল ডিপ টেক ষ্টাৰ্টআপ পলিচি বুলি কওঁ, ঠিক আছে। আৰু এইটো গভৰ্ণমেণ্টে ফাইনেল কৰা নাই এতিয়ালৈকে। অবজেক্টিভ তুমি চাব পাৰা, ইউ কেন ৰিড হোৱাট আৰ দ্য কি ফ'কাছ এৰিয়াছ, লং টাৰ্ম ফাণ্ডিং অপৰচুনিটিজ, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ ৰেজিম, টেক্স ইনচেণ্টিভ, কণ্ডিচিভ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক, এই সকলোবোৰ বস্তু ষ্টাৰ্টআপক প্ৰভাইড কৰা হ'ব চ' দেট দে কেন প্ৰডিউচ ডিপ টেক technologies in India. Women hiring from campus grew 5% in financial year 2023. আমাৰ যিটো ফাইনেন্সিয়েল যিটো আমি কেম্পাছ প্লেচমেণ্টৰ কথা পাতোঁ, ঠিক আছে। যদি লেটছ ফৰ এক্সাম্পল ইঞ্জিনিয়াৰিঙৰ কথা পাতোঁ, ইঞ্জিনিয়াৰ যিমানবোৰ মানুহে ইঞ্জিনিয়াৰ হয় তেওঁলোকৰ যিটো কেম্পাছ প্লেচমেণ্ট হয়, উইমেনৰ চিলেকশ্যনটো আগতে ইমান নাছিলে। যদি আমি ৰিচেণ্টলি দেখা পাওঁ ট্ৰেণ্ডটো চেঞ্জ হৈ আছে, এৰাউণ্ড 5% মোৰ উইমেন আৰ বিং ৰিক্ৰুইটেড, ঠিক আছে। চ' উইমেনৰ পাৰ্টিচিপেশ্যনটো আমি এনচিয়'ৰ কৰিব লাগিব। উইমেন আৰ এৰাউণ্ড 50% অফ আৱাৰ পপুলেশ্যন। আমাৰ যদি 50% পপুলেশ্যন উইমেন হয়, তেওঁলোকৰ যিটো আমাৰ মানে পাৰ্টিচিপেশ্যন আছে, ভাগিদাৰী আছে, অংশীদাৰ আছে আমাৰ অভাৰঅল ডেভেলপমেণ্টত, সেইটো আমি বহুত বেছি হয়। আৰু তেওঁলোকক আমি কি কৰিব লাগিব, ডিউ শ্বেয়াৰ আৰু ডিউ ৰেচপেক্ট আমি provide কৰিব লাগিব, due place they should be given. PLFS data indicates that for women in the working age group, LFPR is only 35.6% in India. যিটো periodic labor force survey যদি আমি দেখা পাওঁ, তাত women only 35.6% women ইণ্ডিয়াত কি কৰে, কাম কৰে। এই ডেটাবোৰ তুমি চাব পাৰা। আৰু যদি আমি ৰুৰেল এৰিয়াছত কথা পাতোঁ, ৰুৰেল এৰিয়াছত এইটো অকণমান বেছি 39.3 আৰু আৰ্বান এৰিয়াছত অনলি 26.5। However, from 2017 to 2021 এইটো যিটো উইমেন পাৰ্টিচিপেশ্যন যিটো আছে ৱৰ্ক ফৰ্চত, সেইটো ইনক্ৰিজ হৈছে মেনৰ কম্পেৰিজনত, ঠিক আছে।
So, the estimation also indicate that female labor force participation in India between 1990 and 2022 has decreased from 28% to 24%. Etu hol mane urbanor pora jodi ami urban areas or koi rural areas ki hoise increase hoise aru female kotha jodi ami kotha patu in comparison to with respect to men hetu increase hoise, but jodi ami absolute numbers dekhabo female jetu participation ase hetu decrease hoise. The fall has obstructed their growth and hindered their ability to achieve their maximum capabilities. So, these are the factors that we need to know. We need to know with respect to women empowerment and their ensured participation, their ensured involvement in the growth story of this country. Okay. So, with respect to all these things, I would like to call it a day. Thank you so much. Aku log pam kali. Till then, have a good time.